প্রথম কথা হৈছে হিউম্যান নেচাৰৰ ওপৰত মোৰ জ্ঞান বহুত সীমিত আছিল হিউম্যান নেচাৰ সম্পৰ্কত মানুহৰ যিমান জ্ঞান থাকিব লাগে সিমান জ্ঞান মোৰ নাছিল কংগ্ৰেছ দলৰ সভাপতি হোৱাৰ কাৰণে লাহে লাহে মোৰ হিউম্যান নেচাৰৰ ওপৰত জ্ঞানৰ সীমাৰ পৰিধি বাঢ়ি বাঢ়ি গৈ আছে বুজি পোৱাত চিনি পোৱাত এতিয়া জ্ঞান বৃদ্ধি পাইছে আৰু মই বেছি কথা এটা ক'ব বিচৰা নাই সময় আছে সব কথা ক'ম কিছুমান কথা মংগলদৈত গৈ কৈছোঁ মই অলপ দিনৰ আগতে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক জ্যোতি চিত্তপনৰ লগ পাইছিলোঁ তেতিয়া মই তেখেতক কৈছিলোঁ যে আমাৰ দলৰ পৰা ডাঙৰ ডাঙৰ নেতাবিলাক আপোনালোকে লৈ যায় নি পেলাই বৰ আলৈ থানি কৰে বাজপেয়ী ভৱনত আপোনালোকে থিয় কৰাই থয় মঞ্চত মই আজি আকৌ বিজেপিক ক'ম যদি ৰাণা গোস্বামী ডাঙৰীয়াক নিয়াৰ কথা ভাবিছে আপোনালোকে নি পেলাই আলৈ থানি নকৰিব